নমস্কাৰ, পুনৰ স্বাগতম জনাইছোঁ। ৰাজ্যৰ শেহতীয়া বান পৰিস্থিতিৰ খবৰ আমি আপোনালোকক জনাই আছোঁ। এইবাৰ গোৱালপাৰাৰ খবৰ জনাব বিচাৰিছোঁ। গোৱালপাৰাৰ বিভিন্ন অঞ্চলো ইতিমধ্যে প্লাবিত হৈছে। বিশেষকৈ গোৱালপাৰা জিলাৰ জলেশ্বৰ সমষ্টিত এবাৰ জলপ্ৰলয় হোৱা পৰিলক্ষিত হৈছে। 3 শতাধিক গাঁৱত এতিয়া হাহাকাৰ লাগিছে। মথাউৰিৰ ছিগিজৰ ফলত 3 শতাধিক গাঁৱত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আৰু সকলো প্লাবিত হৈছে। 6 জুলাইত চিলাৰ ভিতাত বলিয়াবানে ছিঙি নিছিল মথাউৰিটো। জলেশ্বৰ সমষ্টিৰ প্ৰায় 90% অঞ্চল বৰ্তমান আছে, 90% লোক বানত ক্ষতিগ্ৰস্ত হৈছে আৰু তেওঁলোকৰ ঘৰ, তেওঁলোকৰ খেতি মাটি সকলোবোৰ শেষ হৈ গৈছে বানত। আশ্ৰয় শিবিৰত খাদ্য আৰু বিশুদ্ধ খোৱাপানীৰ সংকটেও দেখা দিছে। কিন্তু প্ৰশাসনৰ পৰা কোনো ধৰণৰ সহায় নোপোৱাৰ তেওঁলোকে অভিযোগো তুলিছে। তেওঁলোকক কোনো ধৰণৰ সহায় কৰা নাই বানাক্ৰান্তসকলক। গাঁৱৰ যিসকল লোক আছে তেওঁলোকে বাৰে বাৰে অনুৰোধ কৰাৰ পাছতো কিন্তু তেওঁলোকে কোনো সুবিধা নোপোৱাৰ অভিযোগো তেওঁলোকে উত্থাপিত কৰিছে। আমি আপোনালোকক জনাইছোঁ, বিধায়ক চাহাবুদ্দিন আহমেদে গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপিত হৈছে। যিটো মথাউৰি ছিগি গৈছে, সেই মথাউৰিটো মাত্ৰ এদিন পূৰ্বে জলসম্পদ মন্ত্ৰী কেশৱ মহন্তই পৰিদৰ্শন কৰিবলৈ গৈছিল। বান পৰিস্থিতিৰ বুজ ল'বলৈও তেওঁ গৈছিল, কিন্তু তাৰ মাত্ৰ কেইঘণ্টামানৰ পাছতে আচলতে সেই যোনটো মথাউৰি আছে সেই মথাউৰিটো ছিগি গৈছিল। তাৰ লগে লগে এই অঞ্চলসমূহ প্লাবিত হৈছে। 3 শতাধিক গাঁৱত গাঁৱৰ ৰাইজৰ হাহাকাৰ হৈ পৰিছে। এই জীৱ জন্তু মানুহ একেলগে তেওঁলোকে ৰাজপথত থাকিবলগীয়া হৈছে। খাদ্যৰ অভাৱ হৈছে, খোৱাপানীৰ অভাৱ হৈছে, বিশুদ্ধ খোৱাপানীৰ অভাৱ হৈছে। কিন্তু তেওঁলোকক বিধায়কগৰাকীয়েও কোনো সহায় নকৰাৰ কথা উল্লেখ কৰিছে। পৰি যোৱাৰ লগে লগে পানীখিনি প্ৰচণ্ড বেগে গৈ আপোনাৰ 2 নম্বৰ চিলাৰ ভিতৰত পশ্চিম কাঠুৰি, ধোবাকুৰা, বাইছা, আপোনাৰ ৰাজমিতা, এইবিলাক মানে যিবিলাক নামনি অঞ্চল আছিল গোটেই ঘৰ দুৱাৰবিলাক ক্ষতি হৈছে। পশুজন আপোনাৰ আবাদ মানে প্ৰায় 3,000 বিঘামান মানে আবাদ নষ্ট হৈছে। এতিয়া মানুহখিনি ক'ৰবাত ক'ৰবাত ৰৈ আছে, মানে কোনো এতিয়া ক'ব নোৱাৰি মানুহবিলাক ক'ত আছে। নিজৰ নিজৰ ল'ৰা ছোৱালীবিলাকে লৈ কোনো আশ্ৰয় লৈ আছে। বহুতো ঘৰ বাৰীতো পানী উটুৱাই লৈ গৈছে, পানী উটুৱাই লৈছে। কালিও মানে 2টা নাও ইয়াতে বুট গৈছিল। কালি মানে মানুহৰ কিবা ক্ষতি সাধন হৈছে নেকি? মানুহ মৰা নাই, কিন্তু মানুহ মানে বহুত মানুহ মানে পানীত ডুব গৈছিল।